Rana Goswami Congress Tiag, big political breaking. Namaskar, moi joint Madam Goswami, apunak swagotam janaisu duporor songbadoloi. Congressor pura obohekot podotyag karjokori sabhapati Rana Goswami. AICC loi podotyag patra preron kori Congressor karjokori sabhapati aru sokriya sodossya podor pura podotyag korile Rana Goswami. Congressor rashtriya sadharan sampadak KC Venugopal loi podotyag patra preron korile Rana Goswami. Ek manchot BJP jogdan koribo. BJP Rashtriya Sabhapati JP Nadda, Mukhyamantri Himanta Biswa Sarmar upasthitit, Dillir BJP Mukhya Karyalayot jogdan koribo Rana Goswami. Lokosabha nirbachanor prakkhyanot punor Congressot dhumuha, punor podotyag, punor khohoniya Congress dalot, an egoraki karyakori sabhapati Rana Goswamir podotyag. Kamalakhyode purukayastor sarkarok samarthanor pasot holhekot porisil Congress dal, aru eibar an egoraki sokriya Congressi, jyeshtha Congressi. Egoraki Bolisto Congressi Rana Goswamiro Podotyag, AICC le Podotyag Potra Preron Kuri, Congressor Karjokuri Sabhapati aru Sokriya Sodossya Podor Pura, Podotyag Korile Rana Goswami. Congressor Rashtriya Sadharan Sampadak, KC Venugopal le Podotyag Potra Preron, Ek Marchot BJP Jogdan Koribo, BJP Rashtriya Sabhapati JP Nadda, Mukhyamantri Himanta Biswa Sarmar Upasthitit, Dillir BJP Mukhya Karyalayot Jogdan Koribo, Rana Goswami. এইখন দবৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰোধী দলপতি দেৱব্ৰত হৈকিয়াই ৰাণা গোস্বামী ডাঙৰিয়াই পদত্যাগ কৰিছে তেখেতক আপোনালোকে সুধিব লাগিব কি কাৰণে তেখেতে পদত্যাগ কৰিলে কংগ্ৰেছত থাকি তেখেতে কি কি অসুবিধা পাইছিল নে অন্য ব্যক্তিগত কাৰণত গল এই কথাখিনি আমি জনাটো দৰকাৰ গণতন্ত্র শক্তিশালী হব লাগে গণতন্ত্র বিরোধী থাকিব লাগে আর সেই গতিকে মই কওঁ রাণা গোস্বামীয়ে ব্যক্তিগত কারণত গল নে বিরোধী দলৰ ভূমিকাত অসন্তুষ্ট হৈ গল এই কথাখিনি জানিলে আমাৰ দেশ মজবুত হব গণতন্ত্র মজবুত হব সেই গতিকে রাণা গোস্বামী ডাঙৰিয়াই এখন প্রেস কনফারেন্স কৰি তেখেতৰ কংগ্ৰেছৰ ইমান তেখেতৰ যি বহুদিনীয়া সম্পৰ্ক এই সম্পৰ্ক কিয় ত্যাগ কৰিলে এই কথাটো ৰাজহুৱা কৰা উচিত তেখেতক মই 1985 চন মানৰ পৰাই জানো তেখেতে তৃণমূল পৰ্যায়ত জিলা পৰিষদৰ সদস্য হৈছিল জিলা পৰিষদৰ চেয়াৰমেন হৈছিল মুখ্যমন্ত্রী তরুণ গগৈ ডাঙরিয়ার হুঁহাত বাঁহাত বুলি কলেও বোধ করো ভুল নহব যেহেতু মুখ্যমন্ত্রী ডাঙরিয়া যোরহাটের পর অসমৰ মুখ্যমন্ত্রী হৈছিল মুখ্যমন্ত্রী ডাঙরিয়ার বহুখিনি কাম রাণা গোস্বামী ডাঙরিয়ার দ্বারা সম্পাদন হৈছিল বুলি সেই সময়ৰ কংগ্ৰেছৰ নেতাসকলে কয় তাৰপিছতো এনেকৈ আমি বিৰোধীত থকা সময়ত বিৰোধী শক্তিক দুর্বল কৰি তেখেতে ত্যাগ কৰি যোৱাটো কাৰণটো জনা উচিত এয়া আছিল দেৱব্রত শইকীয়াৰ প্ৰতিক্ৰিয়া সমান্তরাল কই আমি যোগাযোগ স্থাপনের চেষ্টা চলাইছিল এপিসিসির সভাপতি ভূপেন বরার সঙ্গে ভূপেন বরার প্রতিক্রিয়া জানিবর বাবে আমি যোগাযোগ স্থাপন করেছিল যদিও এই মুহূর্তে জানাইছে যে তিন বজাত এক সংবাদমেল সম্বোধন করব আর সংবাদমেলের জড়িয়ে প্রতিক্রিয়া প্রকাশ করব স্বাভাবিকতেই লোকসভা নির্বাচনের পূর্বে আন এক মুখ্যম আঘাত কংগ্রেস দলত কংগ্রেস দলত পুনর ধুমুহা খহনিয়ার তাণ্ডব খহনিয়ার বিপর্যস্ত হয়েছে কংগ্রেস দল এজনৰ পিছত আনজন সক্ৰিয় কংগ্ৰেছীয়ে কংগ্ৰেছ দল ত্যাগ কৰিছে কমলাক্ষ পুৰকাষ্ট চৰকাৰক সমৰ্থন কৰাৰ পাছতে হলঠেকত পৰিছিল কংগ্ৰেছ দল ভূপেন বৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যে ক্ৰমাত হিমন্ত মুক্ত হবলৈ গৈ আছে কংগ্ৰেছ দল আৰু এইবাৰ ৰাণা গোস্বামীৰ পদত্যাগ আন এগৰাকী কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰ পদত্যাগ সেই খণ্ডত তেওঁ তিনি বজাৰ সংবাদমেলত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বুলি জানিব পৰা হৈছে যি সময়ত বিৰোধী ঐক্য মঞ্চই কেইবাটাও দলৰ সৈতে বুজাবুজিৰ সন্দৰ্ভত আলোচনা কৰি আছে আসনৰ ভাগ বটোৱাৰা 14টা সমষ্টিত কেনেদৰে বুজাবুজিৰ মাধ্যমত নিৰ্বাচনত অৱতীৰ্ণ হ'ব এই সন্দৰ্ভত আলোচনা চলি থকাৰ সমান্তৰালকৈ কংগ্ৰেছ দল এৰি গৈছে এজনৰ পিছত আনজন শক্তিশালী নেতাই নিজৰ দলটোকে ধৰি ৰখাত ব্যৰ্থ হৈছে ভূপেন বৰা আৰু যাৰ বাবে কংগ্ৰেছৰ একাংশ নেতাই ভূপেন বৰাৰ বিৰুদ্ধে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আহিছে বিশেষকৈ কমলক্ষ্য পুৰকাষ্ট আৰু বসন্ত দাসে চৰকাৰক সমৰ্থন কৰাৰ পিছত সাংসদ আব্দুল খালেকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যে দলৰ পৰা পৰুৱা এটা গলেও দলৰ যথেষ্ট ক্ষতি হয় তাতে এগৰাকী কাৰ্যকৰী সভাপতিৰ পদত্যাগ স্বাভাৱিকতে দলটোৰ বাবে এক মুখ্যম আঘাত হিচাপে বিবেচিত হৈছে
অসমৰ 14খন আসনত কেনেদৰে কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিব তাৰ বাবে জল্পনা কল্পনা চলি আছে তাৰ মাজত মুখ্যম আঘাত কংগ্ৰেছ দলত আমি সেই পদত্যাগ পত্ৰ দেখুৱাইছো কেচি বেনুগোপাললৈ প্ৰেৰণ কৰা পদত্যাগ পত্ৰ 1 মাৰ্চত দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ত গেৰুৱা বহন পৰিধান কৰিব ৰাণা গোস্বামী কেউটিয়াকৈ ৰাণা গোস্বামীক যোৰহাটত এই সন্দৰ্ভত প্ৰশ্ন কৰা হৈছিল তেতিয়া তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যে দুই এদিনতে ৰাইজে গম পাব ৰাইজক তেওঁ জনাব সমান্তৰালকৈ তেওঁ আনন্দ প্ৰকাশ কৰিছিল যে এই বয়সতো তেওঁৰ এই খবৰ ওলাইছে তেওঁৰ যথেষ্ট ওজন আছে তেওঁৰ যথেষ্ট ৱেইট আছে সেই কথা তেওঁ প্ৰকাশ কৰিছিল আৰু অৱশেষত পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে এআইচিচিলৈ ৰাণা গোস্বামী আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছো বিজু পুনৰ আন এক মুখ্যম আঘাত কংগ্ৰেছ দলত আন এগৰাকী কাৰ্যকৰী সভাপতিৰ এই স্থিতি আচলতে কোন দিশলৈ লৈ যাব কংগ্ৰেছ দলক 24 নিৰ্বাচনৰ পূৰ্বে হয় লোকসভা নিৰ্বাচনৰ পূৰ্বে যি ধৰণৰ হাৰত কংগ্ৰেছত সহনীয়া আৰম্ভ হৈছে এই সহনীয়াত 2026 লোকসভা বিধানসভা নিৰ্বাচনলৈকে দলটোৰ মজিয়াত কেইগৰাকীমানহে মাত্ৰ বিধায়ক থাকিব সংখ্যালঘু কেইগৰাকীমান বিধায়ক থাকিব বুলি মুখ্যমন্ত্ৰীয়ে দাবী কৰিছিল আৰু সেইটোৱে হ'বলৈ গৈ আছে কাৰ্যকৰী সভাপতি তিনিজন আছিল অসম প্ৰদেশ কংগ্ৰেছৰ এগৰাকী কেইদিনমান পূৰ্বে অসম বিধানসভা চলি থকা মুহূৰ্ততেই তেওঁ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি চৰকাৰী পক্ষক সমৰ্থন দিল আৰু আনগৰাকী কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে দুদিন পূৰ্বে তেওঁ উজনি অসমৰ দায়িত্ব ত্যাগ কৰিছে আৰু তাৰ পাছত আজি AICCৰ সাংগঠনিক সম্পাদক কে চি বেণুগোপাললৈ পত্ৰ লিখি তেওঁ প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি পদ আৰু কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰাও তেওঁ অব্যাহতি বা পদত্যাগ কৰিছে বুলি পেলাই উল্লেখ কৰিছে এতিয়া কথা হ'ল যে কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে এনেধৰণৰ যি সহনীয়া যি তেওঁলোকৰ বিপদ এই বিপদত তেওঁলোকে কেনেদৰে লোকসভা নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰিব সেইটো এটা অতি গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ হিচাপে দলৰ মজিয়াত বিজু ইতিমধ্যে কমলাক্ষ পুৰকাষ্ঠ আৰু বসন্ত দাসৰ প্ৰসংগত আব্দুল খালেকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যে পৰুৱা এটা গ'লেও দলৰ বাবে মুখ্যম আঘাত বা ব্যাপক ক্ষতি তাতে আকৌ কাৰ্যকৰী সভাপতি হয় ডেফিনেটলি তিনিগৰাকী কাৰ্যকৰী সভাপতিৰ ভিতৰত দুগৰাকীয়ে ইতিমধ্যে এগৰাকীয়ে চৰকাৰী পক্ষক সমৰ্থন দিলে আৰু তেওঁ এতিয়াও দল ত্যাগ কৰা নাই কিন্তু এইগৰাকী কাৰ্যকৰী সভাপতিয়ে পদত্যাগ ইতিমধ্যে কৰিছে দলৰ পৰা আন এগৰাকী কাৰ্যকৰী সভাপতি আছে জাকিৰ হুছেইন চিকদাৰক লৈ পেলাই বিভিন্ন সময়ত বিভিন্ন বাৰ্তা বা চৰ্চা চলে যে তেওঁ সমষ্টি পুনৰনিৰ্ধাৰণ হোৱাৰ পাছত নিজৰ ৰাজনৈতিক কেৰিয়াৰ সুৰক্ষিত কৰাৰ স্বাৰ্থত তেওঁ শাসকীয় পক্ষৰ মিত্ৰ দল অসম গণ পৰিষদত যোগদান কৰিব নেকি সেইলৈ ব্যাপক চৰ্চা চলি আছে এনে প্ৰেক্ষাপটত লোকসভা নিৰ্বাচন আহি আছে দুই এদিনতে লোকসভা নিৰ্বাচনৰ অধিসূচনা জাৰি হ'ব তাৰ পূৰ্বে তেওঁলোকে যেনেধৰণে ৰাইজৰ ওচৰলৈকে যাব লাগিছিল তাৰ আগতে এনেধৰণৰ বিপৰ্যয় নিশ্চিতকৈ নিশ্চিতভাৱে দলটোক ধৰি বান্ধি ৰখাত ব্যৰ্থ হৈছে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব আৰু তাৰেই এয়া ছবি দেখিবলৈ পোৱা হৈছে বিজু আপুনি সংযুক্ত হৈ থাকক ৰাণা গোস্বামী যে যাব সেইটো আজিৰ কথা নহয় কংগ্ৰেছত থাকি হিমন্ত বিশ্ব শৰ্মাক খবৰ দি থকা ৰাণা গোস্বামীয়ে বিজেপিলৈ যোৱাটোৱেই মংগল হৈছে আৰু দুই তিনিজন যাব যাওক যিদৰে ঈশ্বৰে ভালেই কৰে যোৰহাটত নতুন মুখৰ ব্যক্তিয়ে সুবিধা পাব হিমন্ত বিশ্ব শৰ্মাৰ নেক্সাছৰ লগত আমি নাই বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰে নিউজ ৰুমত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা বিজু ইতিমধ্যে এইসমূহ প্ৰতিক্ৰিয়া সন্মুখলৈ আহিছে এটা গুৰুতৰ অভিযোগ যে হিমন্ত বিশ্ব শৰ্মাক খবৰ দি আহিছিল ৰাণা গোস্বামীয়ে হয় আচলতে কোনো এগৰাকী দলৰ নেতা বা কৰ্মী গ'লে সাধাৰণতে পদত্যাগ কৰা বিষয়াগৰাকী বা নেতাগৰাকী বা কৰ্মীগৰাকীৰ বিৰুদ্ধে সততে দলটোৰ মজিয়াত থাকি যোৱা নেতাসকলে সমালোচনা কৰা দেখা যায় আৰু তাৰে ফলশ্ৰুতিত এনেধৰণৰ বক্তব্য দেখা গৈছে আৰু মীৰা বৰঠাকুৰে নিজে এতিয়া সমালোচনা কৰিছে ৰাণা গোস্বামী কিন্তু তেওঁলোকে একেলগে এটা সময়ত আছিল আৰু তেওঁ পদত্যাগ কৰাৰ পাছত সমালোচনা কৰিছে এনেধৰণৰ ঘটনা প্ৰবাহ বিগত সময়ছোৱাতো দল ত্যাগীসকলৰ বিৰুদ্ধে দলত মজিয়াত থাকি যোৱাসকলে কৰে এতিয়া কথাটো হ'ল তেওঁলোকে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দলটো সুসংগঠিত কৰি ৰাখিব কিয় পৰা নাই সেইটো চৰ্চাৰ বিষয় কিয়নো এজনৰ পাছত এজনকৈ তেওঁলোকৰ বলিষ্ঠ নেতা দল ত্যাগ কৰি শাসকীয় পক্ষলৈকে ঢাপলি মেলিছে এইটো অতি আপুনি অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছে বিজু যে সুসংগঠিত কৰি ৰাখিব পৰা নাই দলটো কংগ্ৰেছ নেতৃত্বই আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে শেহতীয়াকৈ ধাৰাবাহিক ৰূপত এটা মন্তব্য কৰিছে যে ভূপেন বৰা বা দেৱব্ৰত শইকীয়াও যে বিজেপিত যোগদান নকৰিব তাৰ গেৰাণ্টি কোনে ল'ব এনেকুৱা ধৰণৰ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে আৰু সমান্তৰালকৈ আৰম্ভণিতে আপুনি জনাইছে যে নুৰুল হুদা ৰকিবুল হুছেইন জাকিৰ হুছেইন চিকদাৰ এ কে ৰচিদ আলম আৰু ৰেকিবুদ্দিন আহমেদ এই পাঁচগৰাকী বিধায়কে থাকিব 26 চনলৈ কংগ্ৰেছ দলত আচলতে কি তাৎপৰ্য বহন কৰিছে মুখ্যমন্ত্ৰীগৰাকীৰ সেই মন্তব্যসমূহে হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দীৰ্ঘদিন ধৰি কংগ্ৰেছ দলত আছিল তেওঁ
দীঘৰ দিন ধৰি কংগ্ৰেছ চৰকাৰৰ মন্ত্ৰী হিচাপে আছিল আৰু তাৰ ফলস্বৰূপে কংগ্ৰেছৰ গৰিষ্ঠ সংখ্যক 95% দলীয় নেতা কৰ্মীৰ সৈতে তেওঁ এটা উতপুত সম্পৰ্ক কেৱল ৰাজনৈতিকভাৱে তেওঁ সম্পৰ্ক অটুট আছিল এনে নহয় যে কংগ্ৰেছ দলৰ সেই নেতা বিষয়া কৰ্মীসকলৰ সৈতে তেওঁ যেতিয়াই বিপদত পৰে তেতিয়াই খবৰ লোৱা বা সহায় কৰা এনেধৰণৰ এটা পাৰিবাৰিক সম্পৰ্কও তেওঁ বজাই ৰাখিছিল ব্যক্তিগতভাৱে ফলশ্ৰুতিতে তেওঁ এই কথাই স্পষ্ট কৰি দিছিল বাৰে বাৰে যে তেওঁ ইনভেষ্ট আছে কংগ্ৰেছৰ মজিয়াত আৰু যেতিয়াই প্ৰয়োজন হয় সেই ইনভেষ্টক তেওঁ ব্যৱহাৰ কৰিব আৰু 2026লৈকে 5গৰাকীহে থাকিব বাকীসকল তেওঁলোক আহি বিজেপিত যোগদান কৰিব নহ'লে মিত্ৰ দলত কোনো এটা দলত যোগদান কৰিব কথা হ'ল যে 5গৰাকী থাকিব বাকীসকল গুচি আহিব এইটো কিহৰ ইংগিত সেইটো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কথাতে সকলো স্পষ্ট হয় ফিক্সড ডিপজিট ইনভেষ্টমেণ্ট সকলোখিনি এতিয়া লাহে লাহে উইথড্ৰ কৰিছে বিজেপিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তাৰে ইংগিত এয়া বিভিন্ন প্ৰতিক্ৰিয়া আছে বিজু সংযুক্ত হৈ থাকক কংগ্ৰেছতে থাকি খাই এতিয়া কংগ্ৰেছকে গালি পাৰিছে পদত্যাগ কৰোঁতে কংগ্ৰেছ দলৰ পেড ব্যৱহাৰ কৰাটো দুৰ্ভাগ্যজনক কংগ্ৰেছ কেতিয়াও নাইকিয়া নহয় কংগ্ৰেছৰ শিপা বহুত মজবুত বিজেপিৰ বিকল্প দল হ'ল কংগ্ৰেছ সেয়ে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছ ধ্বংস কৰিবলৈ লক্ষ্য কৰি লৈছে এই মন্তব্য কংগ্ৰেছ নেত্ৰী প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকনৰ বিজু 2024ৰ নিৰ্বাচন সন্মুখত এনেদৰে এটাৰ পিছত আনটো খহনীয়া অব্যাহত আছে দুগৰাকীকৈ কাৰ্যকৰী সভাপতিৰ এই ধৰণৰ স্থিতি যি সময়ত বিৰোধী ঐক্য দলসমূহে বুজাবুজিৰ মাধ্যমত আসন ভাগ বটোৱাৰাক লৈ আলোচনা চলাই আছে তেনে সময়ত এতিয়া বিগ ব্ৰাদাৰৰ ভূমিকা লোৱা দলটোক বাকী দলসমূহে কিদৰে আস্থাত ল'ব হয় তেওঁলোকৰ যিখিনি 16টা ৰাজনৈতিক দলক একত্ৰিত কৰিছিল কংগ্ৰেছৰ নেতৃত্বত তেওঁলোকৰ মাজত আসন ভাগ বটোৱাক লৈ পেলাই বিতৰ্কৰ সূচনা হৈছে খেলিমেলি সূচনা হৈছে মুঠতে এক তেওঁলোকৰ ঐক্য মঞ্চটো থাকিবগৈ নে নাই লোকসভা নিৰ্বাচনৰ পূৰ্বে সেইটোহে এতিয়া জটিল প্ৰশ্ন হিচাপে চিহ্নিত হৈছে কাৰণ আপে যে তিনিটা সমষ্টি ইতিমধ্যে আলোচনা নকৰাকৈ তেওঁলোকে প্ৰাৰ্থী তালিকা দিলে কিন্তু তেওঁলোকে এই লোকসভা নিৰ্বাচনৰ পূৰ্বে আপো এই কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্য মঞ্চত আছিল তাৰ স্বত্তেও তেওঁলোকে তিনিটা সমষ্টি আকুৰগুজ হৈ আছে এতিয়াও আৰু টি এম চিৰ তৰফৰ পৰা যি 4-5টা সমষ্টি দাবী কৰি আহিছে তেওঁলোকে এতিয়াও এই তেওঁলোকৰ ভাগ বতৰা এতিয়াও হোৱা নাই কংগ্ৰেছৰ সৈতে চি পি এমৰ সৈতে ৰাজ্যিক পৰ্যায়ত অসমতহে তেওঁলোকৰ বুজাবুজি হৈছে চেণ্ট্ৰেল লেভেলত অৰ্থাৎ কংগ্ৰেছ হাইকমাণ্ডৰ সৈতে চি পি এমৰ কেন্দ্ৰীয় নেতৃত্বৰ কোনো ধৰণৰ বুজাবুজি এতিয়ালৈকে হোৱা নাই আৰু এনে প্ৰেক্ষাপটত এনে সন্দিক্ষণত এই যি দলৰ মাজত কংগ্ৰেছ দলৰ মাজত খহনীয়া সেই খহনীয়া অব্যাহত থাকিলে লোকসভা নিৰ্বাচন তেওঁলোকে কেনেদৰে অৱতীৰ্ণ হ'ব সেইটো এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে এতিয়া বিজু খবৰ ওলাইছে ৰাণা গোস্বামীৰ ক্ষেত্ৰত যে 2026ৰ বিধানসভা নিৰ্বাচন তিতাবৰ সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰি বিধানসভালৈ বিজেপিৰ টিকটত নিৰ্বাচিত হোৱাৰ সপোন দেখিছে এনেকুৱা ধৰণৰ খবৰ ওলাইছে হয় সেনেধৰণৰ চৰ্চা ডেফিনেটলি চলিব কিন্তু কথা হ'ল যে তেওঁ আজি মাত্ৰ দলটো ত্যাগ কৰিছে আৰু 1 মাৰ্চৰ দিনটোত নতুন দিল্লীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিৰে আৰু ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ সন্মুখত তেওঁ বিজেপি দলত যোগদান কৰাৰ কথা আৰু সময়টো এতিয়ালৈকে জনা হোৱা নাই তেওঁ 1 মাৰ্চতহে নতুন দিল্লীত যোগদান কৰিব বুলি ওলাইছে পৰৱৰ্তী সময়ত 2026ত যি লোকসভা নিৰ্বাচন বিধানসভাৰ যি নিৰ্বাচন 2026ত অনুষ্ঠিত হ'ব তাত কোনটো সমষ্টিত তেওঁ প্ৰক্ষেপ কৰে ডেফিনেটলি যোৰহাট জিলাৰ কোনো এটা বিধানসভা সমষ্টিত তেওঁক পক্ষেপ খুব সম্ভৱতঃ কৰিব কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোৱাকালি এটা কথা কৈছে যে ৰাণা গোস্বামীৰ প্ৰসংগত প্ৰশংসা কৰিছে তেওঁৰ দৰে এগৰাকী প্ৰভাৱশালী প্ৰতিভাশালী নেতাক বিজেপিত যদি যোগদান কৰে তেতিয়াহ'লে আদৰিম বুলি মুখ্যমন্ত্ৰীয়ে ৰাজহুৱাকৈ প্ৰশংসা কৰিছে ডেফিনেটলি এইটোৱে ইংগিত যে তেওঁক দলৰ মজিয়ালৈকে আহিলে তেওঁক ভালকৈ সংস্থাপিত কৰা হ'ব নিশ্চয় ধন্যবাদ বিজু কুমাৰ ডেকা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সবিস্তাৰে আমাক জনালে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাই দলত ভালদৰে সংস্থাপন কৰা হ'ব ৰাণা গোস্বামীক আৰু যাৰ পৰিণতিত ৰাণা গোস্বামীয়ে পদত্যাগ কৰিলে 1 মাৰ্চত বিজেপিত যোগদান কৰিব গেৰুৱা বাসন পৰিধান কৰিব কংগ্ৰেছৰ পদত্যাগী কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে দুপৰ সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি কামৰূপৰ বাইহাটা চাৰিআলিত এটা ভয়ংকৰ ঘটনা নিৰ্মীয়মান উড়ন সেতুৰ প্ৰকাণ্ড বিম খহি মৃত্যু হ'ল এজন লোকৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাৰ চৰম মৈমতালীৰ বাবে প্ৰাণ গ'ল লোকজনৰ নিহত লোকজনৰ নাম ফলচান্দ আলী
লোকজন নিহত হওয়ার পাছতে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। পরিস্থিতি নিয়ন্ত্রণের বাবে ঘটনাস্থলীত মোতায়েন করা হয় আরক্ষী। আরক্ষী আর উত্তেজিত রাইজর মাজত হতাহতির সৃষ্টি হয়। নির্মল বিল্ড নামৰ প্রতিষ্ঠানটোৱে নির্মাণ করে আছিল উড়ন সেতুখন। তলত রয়ে থাকা এখন ডাম্পারের উপর খহি পড়িল বিম। বিম খহি পড়ার ফলত কথম্পি রক্ষা পড়িল আন বহু যান বাহনের আন বহু লোকর। ঘটনা পিছতে রাষ্ট্রীয় ঘাইপথত এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। উল্লেখযোগ্য যে উড়ন সেতু নির্মাণের বাবে দৈনিক বিপজ্জনকভাবে পারাপার হয় হাজার হাজার যান বাহন। উড়ন সেতু নির্মাণের বাবে দৈনিক তীব্র যান জটর সৃষ্টি হয়েছে রাষ্ট্রীয় ঘাইপথ ছাত আর তার মাজত ঘটিল এই অঘটন। প্রকাণ্ড বিম খহি পড়িল এখন ডাম্পারের উপর। ফলচান্দ আলী নামৰ এজন লোকৰ মৃত্যু হৈছে আৰু তাৰ পিছত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে ঘটনাস্থলীত মোতায়েন হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলাইছে। আমি দৃশ্য দেখুৱাইছোঁ এই ডাম্পাৰখনৰ ওপৰতে খহি পৰিল প্ৰকাণ্ড বিম। নিৰ্মীয়মান উড়ন সেতু ইয়াৰ পূৰ্বে বহু অঘটন সংঘটিত হৈছে। ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণৰত এই উড়ন সেতুৰ পৰা তীব্র যানজটত ঘণ্টাৰ পিছত ঘণ্টা বন্দা পৰিবলগীয়া হয় যান বাহনৰ আৰোহীসকলে আৰু তাৰ মাজত বিপদসংকুলভাৱে এই উড়ন সেতু নিৰ্মাণ কাৰ্য চলি আছে। দৈনিক হাজাৰ হাজাৰ যান বাহন পাৰাপাৰ হয় অতি বিপদসংকুলভাৱে। কোনো ধরনের নিয়ম নীতি নামানে, মানে যদে মধ্যে কাম কোনো ধরনের সেফটি নাই, কোনো পাবলিকর সেফটি নাই, কোনো রাইজের সেফটি নাই। উপর কিনা কাম করেছে, বিম উঠাইছে উপর, তলত মানে মানুষ গিয়ে আছে, বিমডাল পড়ি মানুষ এটাও ঢুকাইছে আর ডাম্পারও মানে এখন হেরি হয়েছে। কারণ দৈনন্দিন কিনা নয় কিনা অঘটন হয়ে থাকে, কোনো ধরনের এত নিয়ম নীতি নাই। কোন নিজে মায়ের মতো কাম করে থাকে, লড়াটোর ঘর হেরি রঙিয়াত বলে মানুষ ব্যবহার করে রঙিয়া বলে বর্তমান আমি এজন দেখিছো। তলত যদি আর কিনা আছে এটিালেকে উপরে উঠালে আমি গম পাও। ইয়া স্থানীয় রাইজর ক্ষোভ। অতি বিপজ্জনকভাবে কোনো ধরনের সাবধানতা অবলম্বন নকরাকৈ নির্মাণ কার্য চলি আছে আর নির্মাণ কার্যর তলেরে দৈনিক হাজার হাজার যান বাহন অহা যাওয়া করে আর আজি ঘটি গেল এই অঘটন। এটা যেটু নির্মাণকারী সংস্থা নির্মল বিল্ড নামৰ নির্মাণকারী সংস্থাটোর বিষয়ববিয়া এই মুহূর্তে ঘটনাস্থলীত উপস্থিত হয়েছে নে নাই অবশ্যই জানিপরা হওয়া নাই। রাইজে জবাবদিহি করিবার বাবে এনেদরে এক হুলস্থুলিয়া পরিস্থিতির সৃষ্টি করে। উপস্থিত হওয়া আরক্ষীর সঙ্গে বাক বিতণ্ডাত লিপ্ত হয় স্থানীয় রাইজ। ইয়ার উত্তর বিচারিছে কিমান দিনলৈ আর সাধারণ যাত্রীর জীবনক লৈ হেতালি খেলিব নির্মাণকারী সংস্থাসমূহে। এটার পিছত আনটো অঘটন রাষ্ট্রীয় ঘাইপথ নির্মাণের নামত। 27 নম্বর রাষ্ট্রীয় ঘাইপথতো প্রতিনিয়ত দুর্ঘটনা সংঘটিত হয়েছে উড়ন সেতুর নির্মাণ কার্য চলি থাকার বাবে। ঠিক তেনেদরে উজনি অসমরও ঘাইপথ সমূহ রাষ্ট্রীয় ঘাইপথ সমূহের নির্মাণ কার্য অতি লেহেমিয়া গতিত চলি থাকার NHI DCL কর্তৃপক্ষের মরণ ফান্ডত বহু দুর্ঘটনা সংঘটিত হয়েছে। বহুজনে প্রাণ হেরুয়াইছে, বহুজনে চিরদিনের বাবে ঘুনিয়া হবলগিয়া হয়েছে। ইয়া কামরূপর বাইহাটা চারিআলি ভয়ঙ্কর ঘটনা। নির্মীয়মান উড়ন সেতুর প্রকাণ্ড বিম খহি এজনের প্রাণ গোল। ফুলচান আলী নামৰ এজন যুবকর প্রাণ গোল। যুবকজনের ঘর রঙিয়াত বলে জানিপরা হয়েছে আর তার পিছন এনে এক উত্তপ্ত তথা হুলস্থলিয়া পরিস্থিতির সৃষ্টি হয়েছে। আমি পোনপটীয়া সম্প্রচারত সংযুক্ত হয়েছো বাইহাটার চারিআলির পর আমার সাংবাদিক শ্রীমন্ত দাসর সঙ্গে। শ্রীমন্ত, আর কিমান দিনলৈ সাধারণ যাত্রীর জীবনের সঙ্গে হেতালি খেলিব? হয় হয় জয়ন্ত, এই নির্মীয়মান ওভারব্রিজের নামত ইতিমধ্যে বহুদিনেরপরা বহু কবলে গেলে প্রায় 2 বছরেরপরা যখন পথচারী আছে বা এই পথে চলাচল করা ব্যক্তি আছে হারাশাস্তির সম্মুখীন হয়ে আছে। কেন যি সার্ভিস রোড বনাব লাগে সেয়া উন্নত মানের বনোয়া নাই। তার ফলত আমি বিভিন্ন সময়ত বিগত সময়সত বহুতো বাতরি সম্প্রসারণ করেছিল, কিন্তু তৎসত্ত্বেও কিন্তু যি নির্মাণকারী সংস্থা নির্মল বিল্ড ইনফ্রা সেইখর কিন্তু কোনো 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 বিষয়ববী এই মুহূর্তে উপস্থিত হয়েছে নির্মাণকারী সংস্থাটোর? নাই, কবলে গেলে যি ইনফ্রা যে নির্মল বিল্ডার আছে তেওঁলোকৰ কোনো কর্মচারী ইয়াত নাই, যদিও অসম সরকারের আরক্ষী বিভাগের লোক ইয়াত উপস্থিত আছে। তেওঁলোকে যিগৰাকী মৃত ব্যক্তি ফুলচান আলী তেওঁৰ মৃতদেহ উলিয়াৰ বাবে ইতিমধ্যে NDRF বাহিনীয়ে চেষ্টা অব্যাহত রাখিছে আৰু এতিয়ালৈকে অর্থাৎ মৃতদেহ এতিয়া উদ্ধার কৰিব পৰা হোৱাই নাই। শ্রীমন্ত, নাই হওয়া জয়ন্ত, এতিয়ালৈকে হাইদ্রা আনিছে বা তেনেকুৱা ধৰণৰ আনিছে, যদি NDRF বাহিনীয়ে চেষ্টা অব্যাহত রাখিছে তৎসত্ত্বেও কিন্তু এতিয়াও কিন্তু মৃতদেহ উদ্ধার কৰিবলৈ সক্ষম হোৱা নাই।
হুলস্থুলীয়া পরিস্থিতি এই মুহূর্তত আমি দেখুৱাইছো সেই প্রকাণ্ড বেমেয়া পোনপটীয়া সম্প্রচার শ্রীমন্ত দাসৰ জৰিয়তে আমি দেখুৱাইছো ঘটনাস্থলীৰ পৰা এই দৃশ্য এক্সক্লুসিভ দৃশ্য এডাল প্রকাণ্ড বেম অতি অসাবধান বহত নির্মাণ কার্য চলি থাকার পরিণাম পরিণতি এয়া এতিয়াও মৃতদেহ উদ্ধার কৰিব পৰা হোৱা নাই এতিয়াও বেমৰ চেপাত আবদ্ধ হৈ আছে ফুলচান আলী নামৰ যুবকজনৰ মৃতদেহ আৰু যাক লৈ ৰাইজ এই মুহূৰ্তত যথেষ্ট ক্ষোভিত আৰু উত্তেজিত হৈ থকা পৰিলক্ষিত হৈছে এনডিআরএফ বাহিনী ঘটনাস্থলীত উপস্থিত হৈ বৰ্তমান উদ্ধাৰ অভিযান চলাই আছে যদিও উদ্ধাৰ অভিযানত সফলতা লাভ কৰিবলৈ সক্ষম হোৱা নাই স্থানীয় ৰাইজে কি কয় শ্রীমন্ত জয়ন্ত জয়ন্ত এই মুহূর্তে খবর আমি বিচারি দিব বিচারিছো যে খবর দিব বিচারিছো যে মৃতদেহ এটো ইতিমধ্যে যে বিম আছিলে সেই বিমর তলর পৰা মুকলি কৰিছে আর এতিয়া হয়তো আরক্ষী হয়তো সেই মৃতদেহ এটো পোস্টমর্টেমর কারণে হয়তো জিএমসি এইচলৈ প্রেরণ করব এতিয়া দেখা গৈছে যি এনডিআরএফ বাহিনী বা অসম আরক্ষীর যখন লোক আছে তেখেতসকলে এই যে মৃতদেহ এটো এই মই দেখাইছো এয়া হায়দ্রা এই হায়দ্রার ভয়ত দাঙি ইতিমধ্যে বিমডালর তলর মৃতদেহ উদ্ধার করা হয়েছে অশেষ চেষ্টার অন্তত এনডিআরএফ বাহিনীর নিরবিচ্ছিন্ন চেষ্টার অন্তত মৃতদেহ উদ্ধার করা হয়েছে ফুলচান আলী যুবকজনের নাম মৃত যুবকজনের পরিচয় এই মুহূর্তে আমি জানাইছো ফুলচান আলী নামৰ রঙিয়ার এজন যুবকে করুণ মৃত্যু খাবতি ললে নির্মাণকারী সংস্থার মৈমতালির বাবে নির্মাণকারী সংস্থার অবহেলার বাবে এজন যুবকে অকালতে প্রাণ হেরুয়াবলগিয়া হল আর তারপর রাইজ এই মুহূর্তে যথেষ্ট উত্তেজিত হয়ে আছে আর কিমান দিনলৈ এনেদরে হেতালি খেলিব প্রশাসনে এইখানে মুহূর্তে প্রশাসনের তরফের পৰা কি ব্যবস্থা দাবি উত্থাপন করেছে স্থানীয় লোকে আমি জানিব বিচারিম শ্রীমন্ত আপনার জড়িয়ে স্থানীয় লোকের ভাষ্য ঠিক আছে বাড়িত লবলৈ আমি চেষ্টা করি কি ব্যবস্থা লয় স্থানীয় লোকে দাদা কি কব এই এই ঘটনা সংঘটিত হল কি কব আপনি আসলে বাউন্ডারি দিয়ে যদি কামটি করলেহেন তাহলে নিশ্চিতভাবে মালিগাঁও বা বেলেগ ঠাইত যে ধরনের করেছে যে ধরনের এই ঘটনা দুর্ঘটনা নঘটিলেহেন কিন্তু অতিকে দুঃখজনক যে আজি যদি এজন মানুষ ঢুকুয়া বলে আমি গম পালো কিন্তু যদি বাসর উপর পড়লে হয় কি মানুষ ঢুকালে হয় বা যদি আন গাড়ির উপর পড়লে হয় বেশি ঢুকালে হয় গতিকে এই দুঃখজনক এনে দুর্ভাগ্যজনক ঘটনা ঘটি নালে কারণ প্রত্যেকে প্রত্যেকের ডিউটি আর কর্তব্য যদি সুকলমে পালন করে তেতিয়া কার্যকর ভালদরে সমাপন হয় বলে আমার মনে ভাবে এটা আপনাদের কি দাবি জানাবো আমি এই নিরাপদে যাতে গোটাই পরিকল্পনাটি সমাপ্ত হয় এই আমি দাবি জানাও আর যে দুর্ঘটনার যদি মৃত্যু হয়েছে তো উচিত ক্ষতিপূরণ পাওক কারণ দুখিয়া গরিব ফ্যামিলি গতি সেই ফ্যামিলিটি সেই ফ্যামিলিটির ভরণ পোষণের দায়িত্ব ল কারণ তেও এই আপনার বাদাম ব্যাপার করে এবলে বিক্রি করেছিল মানে জীবন নির্বাহ করেছিল গতি যাতে ভাল হেরি পায় ভাল এটা ডোনেশন পায় অসম সরকারের পরা বা গ্রামনের পরা যি সকলে এই নেতৃত্ব লৈছে তেখেতসকলের পরা যাতে পায় এটা আমি কামনা করছো গতি প্রত্যেকে প্রত্যেকের ডিউটি পালন করক তেতিয়া সকল কার্য ভালদরে সমাপন হব বলে আমার মনে ধরে নির্মাণ কার্যের ক্ষেত্রে কি কব নির্মাণ কার্যের ক্ষেত্রে আমি কি কম নির্মাণ কার্যের ক্ষেত্রে বাউন্ডারি দিয়া নাই যেহেতু সেইখানে দুর্ঘটনা ঘটিলে যদি দূরে বাউন্ডারি এটা দিলে হয় মালিকত বা আন ধরনের যেধরনের দিছে সহকর বড়তে যে দিছে আনবিলাকত এনেকে ধরার পরা আমি গম পাওয়া নাই কিন্তু আমার ইয়াতে এনেকা ঘটনা ঘটিল গতি ডরক এটা বাউন্ডারি দিয়ে ধুনিয়া ভিতরে কাম করলেহেন তাহলে জনসাধারণের এনেকা ক্ষতি ক্ষয়ক্ষতি নহলেতে গতি এনেকা ক্ষয়ক্ষতি ভবিষ্যতে নহোক গতি আমি সেইটাই কামনা করছি হয় জয়ন্ত কইছে যে বাউন্ডারি ব্যবস্থার যদি তেখেতসকলে এই ধরনের দলং নির্মাণ বা উড়নি সেতু নির্মাণের কার্য করলে হলো তেনেকুয়া আজির এই ঘটনা তো সংঘটিত নহলো আর ইয়াকো কইছে যে যদিহে ডাম্পার খন বা মানুষ এজন মানুষের উপর নপরি যদি বাস এখনের উপর পড়লেহেন তেতিয়াহলে হয়তো আজি 50 জনতকৈও অধিক লোক মৃত্যুবরণ করবলগা হলহেন জয়ন্ত সাংকেতিক চিহ্ন আছিল নে নাছিল শ্রীমন্ত বনাই দিছিলে সেই সার্ভিস রুটটোর জরাজীর্ণ অবস্থা আর সেই জরাজীর্ণ অবস্থায় গাড়িবিল অহা যাওয়া করে তার উপরও যাইত বিমটুকুরা পড়িছে সেই বিমটোর তলেরও মানুষ অহা যাওয়া করেছিল তাত কিন্তু কোনো ধরনের সাংকেতিক চিহ্ন এটা এই ঘটনাক যে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে যান বাহন এটা চলাচল হয়েছে নে নাই নে যান বাহন আবদ্ধ হয়ে আছে এই মুহূর্তে যান জটের সৃষ্টি হয়েছে এই মুহূর্তে কিছু সময়ের বাবে যন্ত যান বাহন চলাচল ব্যাহত হয়েছিল যদিও এটা স্বাভাবিকভাবে যান বাহন চলাচল করব নিশ্চয় এটা স্বাভাবিকভাবে যান বাহনের চলাচল আরম্ভ হয়েছে যদিও রাইজ এই মুহূর্তে যথেষ্ট ক্ষোভিত হয়ে আছে যথেষ্ট লোকের সমাগম
রাইজর মাজত এক হুলস্থুলিয়া পরিস্থিতি আরক্ষী জবাবদিহি করেছে আরক্ষী কি ব্যবস্থা লয় প্রশাসনে কি ব্যবস্থা লয় এই নির্মাণকারী সংস্থার বিরুদ্ধে সেয়া পরবর্তী সময়ত লক্ষণীয় হব এনেদরে সাধারণ যাত্রীর জীবনক লৈ হেতালি খেলি আহিছে এই নির্মাণকারী সংস্থাসমূহে রাজপথত রাষ্ট্রীয় ঘাইপথত এনেদরে মরণ ফান্ড পাতি থৈছে নির্মাণকারী সংস্থাসমূহ দুপুরের সংবাদ পরবর্তী অংশ যাওয়ার পূর্বে লোক আন এটি বাণিজ্যিক বিরতি।